শোণিতপুৰ জিলাৰ কাজগুৰি সভাপতি এআইডিঅ' তেখেতে কংগ্ৰেছত যোগদান কৰিছে, কি ক'ব আছে? আজি শোণিতপুৰ জিলাত এআইডিঅ' দলৰ কাৰ্যালয়ত তলা মৰাৰ ব্যৱস্থা কৰা হ'ল। কাৰণ আচল যিজন মানুহ, যিজনে শোণিতপুৰ জিলাত এআইডিঅ' দলটো ধৰি ৰাখিছিলে, তেখেতে আমাৰ নেতা ৰাহুল গান্ধী আহিব বুলি খবৰ পোৱাৰ পিছত আমাৰ জিলা কংগ্ৰেছৰ সভাপতিৰ লগত যোগাযোগ কৰি কংগ্ৰেছ দলত আজি যোগদান কৰিছে। আৰু তেখেতে আমাক কৈছে যে গোটেই যিসকল মানুহ তেখেতৰ লগত আছিলে সকলোৱে এইকেইদিনতে কংগ্ৰেছ দলত যোগদান কৰিব। গতিকে এইটো এটা আমি ভাল পাইছোঁ যে আমাৰ উত্তৰ অসমত এই সাম্প্ৰদায়িক শক্তিবিলাক বিজেপি, আৰ এছ এছ, এআইডিএফ নাইকিয়া কৰিবলৈ হ'লে প্ৰথমতে তলা চাবি ইয়াতে মানে বন্ধ কৰিব লাগিব। আৰু সেই কামটো আজি আমাৰ কাৰ্যকৰী সভাপতি জিলাখনৰ মোজামিল ডাঙৰীয়াই জইন কৰাৰ পাছত আৰম্ভ হৈছে। আপোনালোকে কেইদিনমানৰ পাছত দেখিব যে ইয়াত এআইডিএফ দলটো নিশেষ হ'ব। তেখেতে কৈছে যেন তেখেতৰ হয় তেখেতে কৈছে তেখেতে কৈছে আৰু যিহেতু আপুনি আজি কাজিৰঙা লোকসভা সমষ্টিত উপস্থিত আছে, এইবাৰ সম্ভাৱ্য প্ৰাৰ্থী কোন হ'ব পাৰে? সম্ভাৱ্য আমাৰ তিনিগৰাকীয়ে আবেদন দিছে, আপোনালোকে জানে। আমি খুব সোনকালেই এই কথাখিনি আলোচনা কৰি আমাৰ AICCৰ স্ক্ৰিনিং কমিটিলৈ পঠাই দিম। এইটো নিশ্চিত যে এপ্লাই কৰাসকলৰ মাজৰ পৰা এজনে খেলিব। কাজিৰঙাত গৌৰৱ গগৈ ডাঙৰীয়াই এপ্লাই কৰিছে, ৰজিনা তিৰ্কী ডাঙৰীয়ানীয়ে এপ্লাই কৰিছে, গোলাপ শইকীয়া ডাঙৰীয়া এপ্লাই কৰিছে। তেওঁ আমাৰ প্ৰদেশ কংগ্ৰেছৰ জেনেৰেল ছেক্ৰেটেৰী, খুমটাই সমষ্টিত আগতে MLA টিকেট বিচাৰিছিলে। ৰজিনা তিৰ্কী আপোনালোকে জানে আমাৰ প্ৰদেশ কংগ্ৰেছৰ GS আৰু সৰুপথাৰ সমষ্টিৰ বিধায়িকা আছিলে। গৌৰৱ গগৈ ডাঙৰীয়াকতো চবেই জানে। আজিৰ পৰা মই কংগ্ৰেছত যোগদান কৰিছো আৰু আমাৰ শোণিতপুৰ জিলাত মোৰ লগৰ যিখিনি সহকৰ্মী আছিলে AIDF-ৰ, তেওঁলোকৰ লগতো যোৱাকালি মই কথা পাতিছোঁ। তেওঁলোকে ইতিমধ্যে আহি কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰিব আৰু আশা কৰিছোঁ অহা লোকসভা নিৰ্বাচনত আমি কংগ্ৰেছৰ যিজন সাংসদ টীম তেওঁক বিপুল দূৰত জয় কৰি আমি